সঁচা বুলি মাৰিছো চকুত ধূলি আনক ঠগাই খাইছো হাবা ধুলি মিছাকে সঁচা বুলি মাৰিছো চকুত ধূলি আনক ঠগাই খাইছো হাবা ধুলি কি যে হ'ল দিন কাল ভাবি যে নালাগে ভাল কি যে হ'ল দিন কাল ভাবি যে নালাগে ভাল গোলমাল আজি গোলমাল গোলমাল আজি গোলমাল চৌপাশে মাথো পইমাল পকেটত নাই মাল মন নালাগে ভাল গোলমাল মেডাম তুমি যাব পাৰা দেশপি ছাৰে তোমাক এবাৰ মাতিছিল যাওঁতে এপাক সোমাই যাবা হয় সাধু বাবাৰ ড্ৰেছ পিন্ধি মানুহৰ ঘৰৰ পৰা সোণৰ আ অলংকাৰ টকা লুট কৰা গেংটো ধৰা পৰিল লৈ লোৱা এনেকুৱা এটা জীৱন লৈ আছো য'ত মৰো বুলিও মৰিব নোৱাৰো এইটো কিবা জীৱন হ'লনে হাতৰ টকাকেইটা শেষ হোৱাৰ পিছত আৰু সেই একেই নাটক মামা ভগৱানে চাগে আমাক জন্ম দিয়া সময়ত মাইকেল জ্যাকসন আৰু উইলিয়াম শ্বেক্সপিয়াৰ বনাই আছিল সেইটো বাবে আমাৰ গুৰুত্বটো অলপ কমি গ'ল এই তহঁতক নতুন বিগ ব্ৰেকিং নিউজটো দিয়াই নাই নহয় অজিৰ বিগ ব্ৰেকিং নিউজ কাঞ্চা জেলৰ পৰা ওলাব তেখেতৰ জামিন হৈ গৈছে টিং ডিং ডিং ঐ মই কাৰো পৰা এক টকা ধাৰলৈ লোৱা নাই আৰু তহঁতৰ নিচিনা মানুহে মোক টকা ধাৰত দিব পৰা অকাত নাই আৰু মই কোনো সেই চাফা কৰা বসুমতাৰী নহয় মই শৰ্মা হয় শৰ্মা বৰ বেয়া দিন চলিছে দেই আৰু এই মেডাম থানালৈ আহিব আগতে যে কলেজত এই ৰোল কল দিওঁতে য়েছ ছাৰ বুলি কৈ পিছফালেদি ওলাই গুচি যোৱা দি ওলাই গুচি যাব সুধিবলৈও ভয় হয় নহয় থানাখনত মানে সেই পুলিচৰ চাকৰি কৰিছোঁ নে চকীদাৰ কৰিছোঁ একো ধৰিবই নোৱাৰি হেৰি থানাত অচি নাই নেকি মানে মই কিয় আছো কওক আপুনি অচি অচি ক'ত আছে কওকচোন তেখেতক মই ডাঙৰ কেছ এটা দিবলগীয়া আছে কেছটো মোকে ক'ব পাৰে মইতো আপোনালোকৰ নিচিনা ধুনীয়া ছোৱালী এক মিনিট ৰেড ছিগনেল আছে মই মানে আপোনালোকৰ নিচিনা মহিলা মানুহৰ কেছ ল'বলৈকে বহি আছো অন্য মানুহৰ কেছ নলয় লওঁ ভাল লগা বেয়া লগা কথা কিছুমান আছেতো কওক না কিদৰে সহায় কৰিব পাৰোঁ অ এক মিনিট ইনফৰ্মেশ্যন এটা দি লওঁ তেতিয়া কেছটো দিও ভাল পাব মই মানে ছিংগল বিয়া পতা নাই এতিয়া কওক মোৰ স্বামী মানে জেলত আছে এতিয়া জামিন পাইছে কথাটো বৰ বেয়া হ'ল কথাটোৱে অলপমান কষ্ট দিলে কথাটোৱে মোকো কষ্ট দিছে এটা কাম কৰকচোন মোৰ স্বামীৰ ওপৰত বহুত কেছ আছে আপুনি পাৰিলে তেখেত জেলৰ পৰা ওলোৱাৰ লগে লগে আকৌ জেলত ভৰাই দিয়কচোন হ'ব হ'ব মই মানে আপোনাৰ নিচিনা মহিলা মানুহৰ কথা একেবাৰে পেলাব নোৱাৰোঁ আপুনি এতিয়া যাব পাৰে মই চাই ল'ম থেংক ইউ চি ইউ মই মৰি নাযাওঁ কিয় এইবাৰ বা আৰু কি কৰে ফোন কৰি অৰ্ডাৰ দিছে চকী মেজ যোগাৰ কৰিব লাগে যিকোনো কাম এটা কৰাৰ আগতেতো ভাবোঁ কামটো ভালেই হ'ব বহুত টকা ইনকাম কৰিম ডিলাৰৰ ধাৰ মাৰিম বিয়া পাতিম সংসাৰ কৰিম লাষ্টত গৈ সকলো ফফৌ ফু সকলো ফুটুকাৰ পেন তই লগালিয়ে নেকি হ'ব হ'ব আৰু লগাব নালাগে এইবিলাক বাদ দে এইবোৰ ল আৰু মানুহৰ মাজত বিলাই দে এ
এইবোৰ কিয়? সুযোগ সুযোগ সুযোগ, জাপানত কাম কৰাৰ সুযোগ, ৰেজিষ্টাৰ কৰক, মাহে লাভ কৰক লাখ টকা, বিৰুভাই এজেঞ্চি নিয়াৰ শিৱ মন্দিৰ। এই এইবোৰ মানে কিয়? লিখাই আছে চোন, তই চোন পঢ়িলি, আকৌ তোক বুজাবও লাগিব। অ বুজাব লাগিব। আমি নিজে কাম বিচাৰি ঘূৰি ফুৰিছো, আমি কাক কাম দিম? যদি জাপানত কাম কৰা সুযোগ আমি দিব পাৰোঁ, আমি ইয়াত কি ঘোঁৰা ঘাঁহ কাটি আছো? প্ৰথমতে আমি যাম। এই ঘোঁৰাৰ ঘাঁহ কাটি আছো কাৰণেই আমি ঘোঁৰা। ঘোঁৰা আকৌ জাপানলৈ নাযায় নহয়। এই মই ঘোঁৰা জাপানলৈ যোৱা কথা কোৱা নাই নহয়। আমি যাম। এই মাহে এক লাখ টকা উপাৰ্জন কৰা চাকৰি এটা মোকো লাগে, নহলে এনেকৈ থাকোঁতে বিয়া পাতিবই নহ'ব, শেষত বুঢ়া বয়সত কোনে ছোৱালী দিব, কোনে চোৱা চিতা কৰিব? ঠিক আছে, প্ৰথমে মোক তই অফিচটো খুলি ল'বলৈ দে। অফিচটো খুলিয়েই প্ৰথম জাপানলৈ মই তোকেই পঠিয়াম। ঐ সঁচা? সঁচা, কিন্তু এটা চৰ্ত আছে। কি চৰ্ত ক? মই সকলো চৰ্ত মানিম। তই কিন্তু এই জাপানী ছোৱালী বিয়া পাতিব নোৱাৰিবি। নাপাতো, কম কিবা বুজিব কিবা, এনেও ফৰেনৰ বস্তুবোৰ বেছিদিন নচলে, সোনকালে বেয়া হৈ যায়। ঐ মামা, তই বহুত কথা বুজি পাও। যা তাকে এতিয়া খুকু খুকু হুকু হুকু চুজুকি চামৰাই, ন' প্ৰব্লেম। হুকু হুকু কুকু কুকু কিয়? এইকা জাপানৰ পৰা আহিব, যা তা মানুহক থৰি জাপানলৈ লৈ যাব। এই বুলেট ট্ৰেইনত ওলমি যোৱা মানুহ লাগিব। কাঞ্চা ক'ত? কাঞ্চা মানে কথাটো হ'ল আইতা। আইতা? কোন আইতা? মোক তোৰ আইতাৰ নিচিনা লাগিছে নেকি? এই তোৰ নাম কি? তোক মই, তোৰ নাম ক, তোৰ চাকৰি শেষ। ওৱা, ইমান খং কৰিছে কিয়? ঠিক আছে, আইতা বুলি নামাতো, জেঠাই বুলি মাতিম, হ'বনে? অ, এতিয়া মই তোৰ গৈ মাৰ বায়েকহে হ'লোগৈ। হা? ঠিক আছে, আইতাও নহয় জেঠাও নহয়। মাইনা, মাইনা, চুপ, মেম চাহাব বুলি মাতিবি। কাঞ্চা ক'ত থৈ আহিলি? কাঞ্চা তই বহুত হিচাপি মানুহ, যেতিয়ালৈকে কৈ দিয়ে এজনে বিৰি এপেকেট ঘূৰাই নিদিয়ে তেতিয়ালৈকে বোলে জেলৰ পৰা নাহে। এতিয়া সেইবিলাক বাদ দিয়ক, মোক পইচা দিয়ক। কিহৰ পইচা? হা, 300 টকা দিছিলে দেখোন। অ মেম চাহাব, মাইনা, সেই 300 টকা দিছিল যে, সেইটো হোটেলত মই অকলে ভাত খাই বৰ্তমান মোৰ হজম হৈ। তই কি ৰাগ্য নেকি? হা, এই আইতা, মানে জেঠাই, মানে মেম চাহাব, মাইনা, মই কিন্তু এটা কথা কৈ দিছো, মোৰ খোৱাক লৈ একো কথাই নক'ব। মায়ে মোক ইমান কষ্ট কৰি ছাগলীৰ গাখীৰ খুৱাই খুৱাই ইমান শকত আৱত কৰিছে, আৰু আপুনি মোক মুখ লগাব? কোনে আপোনাক এই অধিকাৰ দিছে? চুপ কৰি কৈছো, এক টকাও তহঁতক দিবলৈ নাই আৰু। পইচা উৰি আহে, তহঁতক এনেকে ফ্ৰীতে খুৱাই ৰাখিবলৈ এখন ধৰমশালা পাইছ হয় নেকি? গালি পাৰিছে, নকৰো কাম আজিৰ পৰা, নাথাকো এই ঘৰত। কাঞ্চাদে আজিলৈকে আমাক এষাৰো গালি পাৰি পোৱা নাই, আৰু আপুনি আজি আমাক ইমান বেয়াকে কৈছে। এনেও কাঞ্চাদাৰ ঘৰত ফ্ৰীত খোৱা মানুহ বহুত আছে, আমাৰ কাৰণে নাতে। আজিৰ পৰা আমি এই কাম নকৰো, আমি ৰিজাইন দিছো, বুঢ়ী অকলে অকলে খাই কি কৈ গলি তহঁতে? হা, মোক বুঢ়ী বুলি কৈছ? হা, তহঁতক মই, আমি এজেঞ্চি এটা খুলিছো, বিৰুভাই এজেঞ্চি, ইয়াত নাম লিখক আৰু জাপান যাওক, মাহে 1 লাখৰ ওপৰত ইনকাম আছে। 1 লাখ টকা? অ, জাপানত? অ, এ হয় জানো? এই মিছা ক'বলৈ কিডাল আছে, লিখাই আছে ইয়াত সকলো। বাদ দিয়ক সেই পুলিচৰ চাকৰি, জাপান যাওক।
জাপান লৈ যাবলৈ মন এটা আছে কাঞ্চাৰ কথা মুখ নকবি দেই কাঞ্চাৰ কথা মুখ নকবি কালি কাঞ্চাৰ খাহুয়েকে আমাক কিমান অপমান করিলে মোর মা অপমান করিলে যেতিয়া লকে কাঞ্চাৰ জেলৰ পৰা নাহে তেতিয়া লকে কাঞ্চাৰ ঘৰত মই না যাও ঠিক এই বুড়িটো নমা লকে আমি কাঞ্চাৰ ঘৰত না যাওঁ অ ঐ বৰুৱা হৰমা ঐ তই যে এই চাহপাতবোৰ খুৱাই আছ বাহিৰৰ নে মই মানে সেই ভাৰতৰ চাহবোৰ নাখাওঁৱে মই মানুহটো আছোহে অসমত কিন্তু গোটেই মনটো ভাৰতবৰ্ষৰ বাহিৰতে থাকে এটা কাম কৰিবি এই চাহৰ পইচাটো লিখি থবি এটা কাম কৰিবিচোন পিছলে পাৰ যদি সেই ফৰেনৰ চাহটো খুৱাবিচোন দেই আহিছোঁ কলিতা বাবু ভালে আছে মামা তোৰ লগৰ যে সেই বদমাছ দুটা ক'ত গ'ল ঐ সিহঁত দুটা বৰ্তমান নাই নহয় এজন দিল্লী এজন মুম্বাই গৈছে হেই অলপ আগত মোক সেই থানাত 50 টকা চুনা লগাই থৈ আহিছে সিহঁতৰনো কি মন গ'লে দিল্লী মন গ'লে মুম্বাই মই জাপান গৈ আছো আপুনিও যাব পাৰে এইখন লওক আমি এজেঞ্চি এটা খুলিছো বিৰুভাই এজেঞ্চি ইয়াত নাম লিখক আৰু জাপান যাওক মাহে 1 লাখৰ ওপৰত ইনকাম আছে 1 লাখ টকা অ জাপানত অ এ হয় জানো এ মিছা ক'বলৈ কিডাল আছে লিখাই আছে ইয়াত সকলো বাদ দিয়ক হে পুলিচৰ চাকৰি জাপান যাওক জাপানলৈ যাবলৈ মন এটা আছে এইখন লওক এইখন লওক আৰু ফিল আপ কৰক এনে যাওঁ বুলিলে সকলো জাপানলৈ যাব নোৱাৰে জাপানৰ পৰা আমাৰ মিউ মিউ আৰু হু হু আহিব তেওঁলোকে লিৰিকি বিদাৰী চাব যদি পচন্দ হয় তেতিয়াহে যাব পাৰিব হয় নেকি অ মোৰ মানে পুলিচত চাকৰি কৰা এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটখন আছেই দৰকাৰ পৰিলে আৰু 2খনমান কম্পিউটাৰ দোকানত গৈ বনাই ল'ম ঠিক আছে আহিব ময়ো ঠেলা এটা মাৰি দিম জাপানলৈ আহিছোঁ হে যা কথাটো বেয়া নহ'ব মেডামকো কৈ চাব লাগিব লগ এটা হ'লে ভাল হ'ব নহ'লে তাত গৈ কথা পাতিবলৈকে দিগদাৰ হ'ব দেখোন ঐ তয়ো ওলাবি জাপানতে চাহ বনাবি হা হ'ব দে ঐ বৰুৱা মই গাঁৱৰ পৰা নহা হ'লে তোৰ অৱস্থা বেয়া হৈ গ'লে হয় মানুহে তোক মৰিয়াই মৰিয়াই শেষ কৰি পেলালে হয় মোৰ কাৰণেহে তোক মানুহে ভয় কৰা হৈছে অলপ ঠিক কথা কৈছ তোৰ কাৰণে মই যেনে তেনে বাচি আছোঁ ঐ কাঞ্চাৰ ওচৰৰ পৰা এবাৰ আহিব লাগিছিল জামিন বা পালেন নাই ঐ কাঞ্চাৰ কথা মোক নকবি দেই কাঞ্চাৰ কথা মোক নকবি কালি কাঞ্চাৰ শাহুৱেকে আমাক কিমান অপমান কৰিলে মোৰ মাক অপমান কৰিলে যেতিয়ালৈকে কাঞ্চাৰ জেলৰ পৰা নাহে তেতিয়ালৈকে কাঞ্চাৰ ঘৰত মই নাযাওঁ ঠিক এই বুড়িটো নমালৈকে আমি কাঞ্চাৰ ঘৰত নাযাওঁৱেই অ ঐ বৰুৱা শৰ্মা কিয় কি খবৰ কাম ধান্দা কেনেকুৱা চলিছে সকলো ঠিকে আছে কাঞ্চাৰ খবৰ কি কাঞ্চাৰ জেলত আছে সেইকাৰণে আমাৰ কাম ধান্দা একো নোহোৱা হৈ গৈছে কিবাকে 2-1 টকা উচুল কৰিহে খাই আছো হয় নেকি এইবিলাক কাম চাম বাদ দে জাপান যা জাপান হে এইখন ল জাপান বুলেট মানে গুলি গুলি এই সেইটো জানো ৰ বুলেট মানে হ'ল ডাঙৰ বন্দুক এটাৰ গুলিৰ ভিতৰত আমাক সোমাই দি চুইচ টিপি দিবা তই ক'ত পৰিবিগৈ ঠিক নাই বাপৰে বাপ কি দেখি কিৰে ভাই ঐ মাহেকত 1 লাখ টকা আমাতকে তাগ্ৰা ফাষ্ট আৰু হাৰ্ড ৱৰ্কাৰ মানুহ ক'ত পাব হে মাত্ৰ খানাটো ভাল হ'ব লাগে কিন্তু এটা কথা মই কিন্তু পাত বেং খাব নোৱাৰো এই তাত পাত বেং খাব নালাগে নহয় যদি সকলো মিলে অফিচত আহি যাবি আহিছো অ ইয়েছ আমি জাপান যাম ভাষাটো হ'ব বাৰু নকা ভাষাটো অলপমান জানো সেইটোৱে জাপানত চলাই দিব পাৰিম এ আপুনি যে ইমান জাপান জাপান কৈ আছে কি জানে আপুনি ইমান জাপানৰ বিষয়ে জাপানত মানুহ লাগে মাহেকত 1 লাখ টকাকে ইনকাম অৱশ্যে তহঁতৰ নিচিনা মানুহ লাগেনে নাই সেইটো হ'লে ক'ব নোৱাৰো
তাত লাহে লাহে চলা মানুহৰ কাম নাই সব ফাস্ট বুলেট ট্রেন চলে হে বুলেট ট্রেন এটো কি বস্তু ও তই বুজি পোৱা নাই বুলেট মানে গুলি গুলি এই হেইটো জানো ৰ বুলেট মানে হল ডাঙৰ বন্দুকটাৰ গুলিৰ ভিতৰত আমাক কুমাই দি সুইচ টিপি দিব তই কত পৰিবি গৈ ঠিক নাই বাপ রে বাপ কি দেখি কি রে ভাই ঐ মাহেকত 1,00,000 টকা আমি তো ধনী হৈ যাম রে ভাই ঐ ইয়াতে 100-200 টকাৰ মাথা মাৰি থাকাত কই তাতে যাওঁ ব অ মা বল রে র এনেকা যাওঁ বুলিলে যাব নোৱাৰি নহয় নহলে আমি এবিলাক কিয় বাহিৰ কৰিলোঁ এতেন শুন জাপানৰ পৰা আমাৰ মানুহ আহিব মিউ মিউ আহিব হুকু হুকু আহিব সিহঁতে ইয়াত তাগ্ৰা তাগ্ৰা মালবিলাক চাব আৰু সেইবিলাকহে লৈ যাব এই মামা আমাতকৈ তাগ্ৰা ফাষ্ট আৰু হাৰ্ডৱৰ্কাৰ মানুহ ক'ত পাবহে মাত্ৰ খানাটো ভাল হ'ব লাগে কিন্তু এটা কথা মই কিন্তু পাত বেং খাব নোৱাৰোঁ এই তাত পাত বেং খাব নালাগে নহয় যদি সকলো মিলে অফিচত আহি যাবি আহিছোঁ অ' য়েছ আমি জাপান যাম ৰ জাপান যায় আমি কি কাম কৰিম কোৱা নাই নেকি বুলেট ট্ৰেইনত বহি যাব মানুহবিলাক আমি সিহঁতক ঠিক জেগাত পইচা দিব লাগে মুঠৰ ওপৰত আমাৰ ইনকাম হ'ব লাগে আৰে আমি তো ধনী হৈ যাম ৰে অহ গুড মৰ্ণিং মেডাম গুড মৰ্ণিং বাহ আজি আপোনাক ইমান ফিট যেন লাগিছে যে মেডাম মইতো এনে ফিটেই আজিকালি আৰু কিছুমান কথা আহি পৰিছে যে কিছুমান কথা মানে আচ্ছা ৰেজিষ্টাৰখন দিয়কচোন ৰেজিষ্টাৰ এই থেংক ইউ মেডাম মই যে আপোনাক এই ৰেজিষ্টাৰখন দিলোঁ আচলতে এখন মই দিব নালাগিছিল কিয় কোনে দিব নহ'লে মানে ৰবট ৰবট ব্যৱহাৰ হ'ব লাগিছিল হা ভাল কথা কৈছে ৰবট থাকিলে এটলিষ্ট আপোনালোকতকৈ ভাল কাম কৰিব হ'ব চিন্তা কৰিব নালাগে এনেও মই চাকৰি এৰিয়ে আছোঁ কিয় পুলিচৰ চাকৰি বেয়া পাইছে মোক বেয়া পায় কিন্তু চাকৰি নেৰিব দেই কলিতা চাকৰি এটা পাবলৈ কিন্তু বহুত টান আগতে মই পুলিচৰ চাকৰি নকৰোঁ বুলিয়ে ভাবিছিলোঁ এতিয়াহে মই হঠাৎ সোমালোঁ অঁ মেডাম আপোনাক বেয়া পাই মই চাকৰি কেতিয়াও নেৰোঁ আপুনি আছে বাবে আমি সেই থানালৈ চেকুৰি চেকুৰি আহোঁ মানে থানালৈ আহিবলৈ উৎসাহ এটা পাওঁ হয় নেকি কেতিয়াবা এই উৎসাহটো একেবাৰে নাইকিয়া কৰি পেলাম আপুনি ভুল বুজিছে অ' মেডাম আপুনি জাপান গৈছে নেকি বাৰু নাই যোৱা কিয় নহয় মানে লগ এটা লাগিছিল জাপানৰ ভাষাটো আপুনি জানে নেকি বাৰু লগ কিয় লাগে আকৌ আপোনাক নাজানো এইবোৰ ভাষা চাষা ভাষাটো হ'ব বাৰু নকা ভাষাটো অলপমান জানো সেইটোৱে জাপানত চলাই দিব পাৰিম আপুনি যে ইমান জাপান জাপান কৈ আছে কি জানে আপুনি ইমান জাপানৰ বিষয়ে জাপান যে এখন চেৰি ফুলৰ দেশ এখন হাইটেক কাণ্ট্ৰি কাম নাই আপোনালোকৰ নিচিনা মানুহৰ তাত অ' মেডাম আপুনি দেখোন জাপানৰ কথা বহুত জানে আপুনি যাবই লাগিব কলে জাপানলৈ চব খৰচ মই দিম মুঠতে আপুনি ওলাওক এ কাম কৰিবলৈ দিয়ক হে মোক যাওক যাওক সঁচা বুলি মাৰিছো চকুত ধূলি আনক ভগাই খাইছো হাবা ধূলি মিছাকেই সঁচা বুলি মাৰিছো চকুত ধূলি আনক ভগাই খাইছো হাবা ধূলি কি যে হ'ল দিন কাল ভাবি যে নালাগে ভাল কি যে হ'ল দিন কাল ভাবি যে নালাগে ভাল গোলমাল আজি গোলমাল গোলমাল আজি গোলমাল চৌপাশে মাথো পাইমা বকেটত নাইমান মন নালাগে ভাল গোলমাল